ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। কেনে আছে? আশা করো ভালে আছে। ফ্রেন্ডস, সিঙ্গাপুর ভ্রমণ করিবর কারণে মই আপোনালোকক কেইটামান টিপস দিবলৈ বিচাৰিছো। আশা করো মোর এই ভিডিওটো আপোনালোকে শেষলৈকে চাব, আৰু যদি এতিয়ালৈকে সাবস্ক্রাইব করা নাই মোর চ্যানেলটো তেনেহলে সাবস্ক্রাইব করে দিব। সিঙ্গাপুরৰ ইন্টাৰনেচনেল এয়াৰপোৰ্টটোৰ নামটো হৈছে চাংগি, চাংগি ইন্টাৰনেচনেল এয়াৰপোৰ্ট। এই এয়াৰপোৰ্টটোৰ মুঠ টাৰ্মিনেলৰ সংখ্যা হৈছে চাৰিটা। এই চাৰিটা টাৰ্মিনেললৈ ইটোৰ পৰা আনটোলৈ যাবলৈ আপোনাৰ স্কাই ট্ৰেইন আৰু বাছৰ সুবিধা আছে। সিঙ্গাপুরৰ চাংগি এয়াৰপোৰ্টত নমাৰ পিছতেই পৰ্যটকসকলৰ ইমিগ্ৰেশ্যনৰ কামটো ইয়াৰ থকা অটোমেটিক মেচিনত কৰা হয়। এইটো অতি কম সময়ৰ ভিতৰতে ইমিগ্ৰেশ্যনৰ কামখিনি সম্পূৰ্ণ হৈ উঠে। সিঙ্গাপুরৰ ইণ্টাৰনেচনেল এয়াৰপোৰ্টতে কৰিবলগীয়া আন এটা কাম হৈছে এখন ই চিম লোৱাটো। আপোনাৰ এই ই চিমখনৰ জৰিয়তে আপোনাৰ যথেষ্ট পৰিমাণে ইনফৰ্মেশ্যন ল'ব পাৰিব। আপোনাক ক'লৈ যাব, ক'ত থাকিব, কি কৰিব, গোটেই ইনফৰ্মেশ্যনটো পাবলৈ নেটৱৰ্কৰ অতিকে প্ৰয়োজন। গতিকে ই চিম এখন লোৱাটো খুবেই দৰকাৰ। আপোনালোকে নিশ্চয় জানেই যে সিঙ্গাপুৰখন এখন অতি ব্যয়বহুল বা কষ্টলি ঠাই। ইয়াত টেক্সিত ঘূৰিবলগীয়া হ'লে যথেষ্ট পৰিমাণে পইচা খৰচ কৰিবলগীয়া হয়। সেয়েহে যদি আপুনি এই এয়াৰপোৰ্টতেই টুৰিষ্ট ট্ৰেভেল পাছ এখন কিনি লোৱাৰ ব্যৱস্থা কৰে, তেনেহ'লে সিঙ্গাপুৰৰ মেট্ৰো ট্ৰেইন আৰু ইয়াত চলাচল কৰা বাছত এই কাৰ্ডখনৰ জৰিয়তে যিমান ইচ্ছা সিমান আপোনালোকে সিঙ্গাপুৰত থকাৰ সময়ত ঘূৰিবলৈ সুবিধা পাব। Thank you.
এতিয়া আহোঁ সিঙ্গাপুৰত আপোনালোকে ক'ত থাকিব। সাধাৰণতে সিঙ্গাপুৰখন কষ্টলি ঠাই, গতিকে ইয়াৰ হোটেলবোৰ সাধাৰণতে যথেষ্ট পৰিমাণৰ কষ্টলি। সেয়ে ইয়াত থকা লিটিল ইণ্ডিয়া নামৰ ঠাইখন সাধাৰণতে চিপ হয়। গতিকে আপোনালোকে যদি থাকিবলৈ বিচাৰে তেতিয়াহ'লে এই লিটিল ইণ্ডিয়াত থকা হোটেলত আপোনাৰ কিছু পৰিমাণে হ'লেও অতি কম খৰচত থকাৰ ব্যৱস্থা কৰিব পাৰিব। লগতে আপোনাৰ খোৱাৰ ক্ষেত্ৰতো ৰেষ্টুৰেণ্টবোৰত যথেষ্ট টকা দিবলগীয়া হয়। এই লিটিল ইণ্ডিয়াত থকা ৰেষ্টুৰেণ্টবোৰত সাধাৰণতে কম খৰচত খোৱা বোৱাৰো কৰি ল'ব পাৰে। সিঙ্গাপুৰখন লায়ন চিটি হিচাপেও জনাজাত। ইয়াত থকা সিংহটোৰ মুখেৰে অনবৰত পানী ওলাই থকাৰ দৃশ্য আপোনালোকে চোৱাৰ অতিকে মনোরম। আশা করো মোর এই ভিডিওটি আপনার ভাল লাগিলে, আর যদিও আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰি দিব বুলি আশা কৰিলোঁ। চি ইউ, বাই বাই।